ৱেলকাম বেক টু দ্য চেনেল গুৱাহাটীয়ান জন। আৰু আজি ষ্টাৰ্টিংটো তেনেকুৱা হোৱা নাই যিটো মই সদায় কৰোঁ, খুবেই এটা হাঁহি থাকে মুখত। কিন্তু যোৱা কেইদিনমানৰ পৰা বহুত বেছি ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ। আপোনালোকে গম পাইছে দেশত কি ঘটি আছে, ইটোৰ পিছত সিটো ৰেপৰ ঘটনা ছোৱালীবোৰৰ লগত। গতিকে কি ক'ম, আৰু যিবোৰ আমি ফেচবুক, ছ'চিয়েল মিডিয়া বা আমি নিউজত পাওঁ সেইবোৰ ঘটনাহে আমি গম পাইছোঁ। তাৰ উপৰিও কিমান এনেকুৱা ঘটনা আছে যিবোৰ আমাৰ কাণতেই নপৰে, যিবোৰ আমি না ছ'চিয়েল মিডিয়াত পাওঁ না নিউজত পাওঁ। এনেকুৱা কিছুমান থাকে যিবোৰ ঘটনা হৈ গ'ল, যোন ভিক্টিম থাকে তেওঁক উল্টাই দমাই ৰখা হয় যে তই যদি এইটো কথা বেলেগক ক তোক মাৰি পেলাম, তোৰ ফেমিলি মানুহক মাৰি পেলাম, বা ফেমিলি মানুহক দমাই ৰখা হয়। বা কিছুমান ফেমিলি এনেকুৱা থাকে যে কি হয় তেওঁলোকে যাতে মানুহৰ আগত লাজত পৰিবলগীয়া নহয়, গতিকে ঘটনাবোৰ তেওঁলোকে দমাই ৰাখে মানুহৰ আগত তেওঁলোকৰ সন্মানহানি হ'ব বুলি। গতিকে কি ক'ব আজিকালিৰ দিনত, আৰু কিমান প্ৰশাসনক আমি দুখ দিম, কিমান চৰকাৰক দুখ দিম, নিশ্চয়কৈ তেওঁলোকৰ ভুল আছে কিন্তু আমাৰো দায়িত্ব আছে, আমিও কৰিবলগীয়া বহুতখিনি আছে কিন্তু আমি একো কৰিব পৰা নাই। গতিকে মই ফ্ৰাষ্ট্ৰেটেড সেইকাৰণে হয়। ছোৱালী এজনী ঘৰৰ পৰা বাহিৰত ওলাই যায়, তাই ছেফ নহয়, তাইৰ লগত কালি ৰেপ হ'ব পাৰে, কালি তাই কোনোবাই যিকোনো কাম তাইৰ লগত হ'ব পাৰে, ৰেপটো হৈছে হৈছে তাইক জ্বলাই পেলাই মাৰি দিয়া হয়। গতিকে এইবোৰ আৰু কিমান দিনলৈকে হৈ থাকিব, আমাৰো বহুতখিনি দায়িত্ব আছে। কিন্তু আমাৰ দায়িত্বখিনি পোৱাৰ আগত মই প্ৰত্যেকজন গাৰ্জেনক, মাক দেউতাকক মই এইটো কথা ক'ব বিচাৰোঁ, আপোনালোকে পঢ়োৱাৰ আগতে তাইক এনেকুৱা কিছুমান ট্ৰেইনিং দিব, এনেকুৱা কিছুমান স্কিল দিব যাতে তাইৰ গাত কোনোবাই হাত দিয়াৰ আগত তাই হাতখন ভাঙি দিব পাৰে, বুজিছে, হাতখন ভাঙি দিব পাৰে। তাৰপিছত তাৰ কি হয় কি নহয় সেইটো পিছৰ কথা, অন্তত তাইৰ যাতে জীৱনটো, তাইৰ যাতে সন্মান হানি নহয়, তাই যাতে জীৱনটো হেৰুৱাবলগীয়া নহয়। আৰু ছোৱালীখিনিকো এইটো কথা ক'ব বিচাৰিছোঁ, তোমালোকে যেতিয়া ঘৰৰ বাহিৰত ওলোৱা হাতত এখন হ'লেও চোকা অস্ত্ৰ ৰাখিবা, এনেকুৱা জলকীয়াৰ গুড়ি ৰাখিব, তেনেকুৱা কিছুমান সামগ্ৰী যাতে আপোনালোকক কিবা এটা কৰাৰ আগত আপোনালোকে কৰিব পাৰে। কাৰণ আপোনালোকে কেতিয়ালৈকে প্ৰশাসনৰ, চৰকাৰৰ ওচৰত এইটোৱে কৈ থাকিব যে আমাক নিৰাপত্তা লাগে, কেতিয়ালৈকে কৈ থাকিব? আপোনালোকে নিজে নিজক সহায় কৰিব লাগিব, নিজে নিজক নিৰাপত্তা দিব লাগিব। গতিকে কি ক'ম, আৰু এটা কথা ক'ম, সকলো মানুহে কৈ থাকে যে ৰেপ হোৱাৰ পিছত এইটো ডেফিনেটলি তেওঁলোকক গুলিয়াই মাৰিব লাগে, ফাঁচি দিব লাগে, মানুহৰ মাজত এৰি দিব লাগে, কাটি এৰিব লাগে, চব কৰিব লাগে। কিন্তু হোৱাৰ পিছত কৰিতো কি হ'ব, ছোৱালীজনীতো গ'লেই, মৰিলে, চেচ, তাইৰ ঘৰৰ মানুহে ভুগিয়ে আছে, তাৰপিছত তাক ফাঁচি দিছে, মাৰিছে, ছোৱালীজনীতো ঘূৰাই নাপায়। গতিকে আপোনালোকে নিজে নিজক বচাওক, নিজে নিজক ৰক্ষা কৰক, কোনো নাই আপোনালোকক বচাবলগীয়া, না মানে কি ক'ম আৰু, একোৱে নাই। এনেকুৱাও কিছুমান মানুহ আছে যিবিলাকৰ ওচৰত হয়তো ঘটনাটো হৈ থাকিলে সিহঁতে চাই পেলাই ছাইডেদি গুচি যায়, এই আমি কিয় পৰিম এইবিলাকত, মোৰতো ভণ্টি নহয়, মোৰতো মা নহয়, মোৰতো কোনো নহয়। গতিকে সেই মানুহবিলাক, সেইটোৱে মানুহবিলাকৰ মেণ্টেলিটি তেনেকুৱা, যেতিয়ালৈকে নিজৰ ঘৰত কাৰোবাৰ লগত ৰেপ নহয় কোনো এই বস্তুবোৰ বুজি নাপায়। তেনেকুৱা এটা ঘটনা যাৰ লগত হৈছে তেওঁহে বুজি পায়। বহুত এনেকুৱা মানুহ আছে যোনে জাজ কৰিব যায় যে ছোৱালীজনীৰ ড্ৰেছ বেয়া আছিল, ছোৱালীজনী ৰাতি দেৰিলৈকে ঘূৰে, ছোৱালীজনী অকলশৰে ঘূৰে, ঠিক আছে। এটা টাইমত মই নিজেও কওঁ, কনফেচ কৰোঁ যে ময়ো ভাবিছিলোঁ যে ড্ৰেছ বেয়া হ'লে মানুহৰ লগত ৰেপ হ'ল, কিন্তু সেই সৰু ছোৱালী এজনী ছয়মহীয়া, একবছৰীয়া, দুইবছৰীয়া, চাৰিবছৰীয়া ছোৱালী এজনীৰ লগত কিয় ৰেপ হয়, তাইক কি বেয়া ড্ৰেছ কৰে, এনেকুৱা তাইৰ কি অংগ ওলাই থাকে যাৰ কাৰণে তাইক ৰেপ কৰিবলগীয়া হয়, গুৰ্খা পিন্ধা মানুহ এজনীৰ লগত কিয় ৰেপ হয়, ছালৱাৰ পিন্ধা মানুহ এজনীৰ লগত কিয় ৰেপ হয়, আপোনালোকে সেই কথাটো মোক উত্তৰ দিয়ক। এনেকুৱাও আছে মানুহৰ যিবিলাকে ভাবে যে মোৰ ছোৱালীজনীতো ক'তো অকলে ঘূৰিবই নাযায়, মই গাড়ীত অনা নিয়া কৰোঁ তাইক, স্কুলত মই থৈ আহোঁ, ঘৰতেই থাকে, ক'তো বাহিৰত ওলাই নাযায়। সেই মানুহখিনিক কওঁ, এই যিটো ৰেপ কৰা মেণ্টেলিটি ন, এইটো আপোনালোকৰ যে অকল বাহিৰত অকলে ঘূৰিলে, বেয়া ড্ৰেছ পিন্ধিলে হ'ব, নহয় তেনেকুৱা, বুজিছে, সেইটো স্কুলতো তাইৰ লগত হ'ব পাৰে, গাড়ী যিখন গাড়ীত আপুনি অনা নিয়া কৰিছে ড্ৰাইভাৰো হ'ব পাৰে, সেইটো আপোনাৰ তাইৰ কোনোবা খুৰাই হ'ব পাৰে, মামাই হ'ব পাৰে, দাদা, যিকোনো হ'ব পাৰে, যাৰ সেইটো মেণ্টেলিটি থাকে, সি যাৰ লগতে হওক, সি কৰিব তেনেকুৱা কাম। আমাৰ ল'ৰাখিনিৰ, মতা মানুহখিনিৰো বহুত দায়িত্ব আছে, অকলে এজনী ছোৱালী গৈ আছে, তাইক যাতে আমি অন্ততঃ তাইক যাতে ঘৰটো মানে ভালকৈ পুৱাই দিব পাৰোঁ, সেইটো এটা আমাৰ দায়িত্ব ৰাতিৰ সময়ত। এনেকুৱা নহয় যে আমি তাইক চান্স ল'ম, সেইটো মেণ্টেলিটি আমাৰ পৰা যাব লাগিব, কাৰণ সেই মেণ্টেলিটিবিলাকৰ কাৰণে আজি এইবোৰ হৈ আছে। গতিকে চান্স লোৱাটো বাদ দিয়ক, তাইক ঘৰত ভালকৈ পঠাই দিয়ক, কাৰণ আপুনি যাক চান্স ল'ব যাব তাইও কাৰোবাৰ ভণ্টি হয়, মা হয়, খুৰী পেহী যিকোনো হ'ব পাৰে, আপোনাৰ নিজৰো ঘৰত আছে, মোৰ নিজৰ ঘৰত আছে,
মই কেতিয়াও নিবিচাৰোঁ মোৰ ফেমিলিৰ লগত সেইটো হোৱাটো, গতিকে আপোনালোকে নিবিচাৰে, কোনেও নিবিচাৰে। গতিকে আপোনালোকে বেলেগৰ নিজৰ যেনেকৈ মা ভণ্টিক চিনি পায়, বেলেগৰো মা ভণ্টিক আপোনালোকে চিনক, দায়িত্ব বুলি ভাবক নিজৰ। এনেকুৱা নহয় যে এইটো চান্স হয়, নহয় একদম, সেইটো ৰেছপনচিবিলিটি হয় আপোনালোকৰ। গতিকে সেইটো ক'ব বিচাৰোঁ। আজি মই ল'ৰা এজনৰ এটা পোষ্ট পালোঁ, খুবেই ভাল লাগিল ল'ৰাজনৰ পোষ্টটো। বস্তুটো এনেকুৱা আছিল যে সি নিজৰ নাম্বাৰটো শ্বেয়াৰ কৰিছিল, তাৰ এড্ৰেছটো শ্বেয়াৰ কৰিছিল, আৰু সি কৈছিল যে তাৰ ওচৰে পাঁজৰে যিকোনো ছোৱালীৰ যদি কিবা প্ৰব্লেম হয় নাম্বাৰটো ৰাখিব দিছিল, ৰাতি ৰাতি দিনত যেতিয়াও যি প্ৰব্লেম হ'ল তাক জাষ্ট এটা কল বা এছ এম এছ কৰিলে। তেনেকুৱা মানে পৰিস্থিতিত নাথাকে, হয়তো নাথাকিব পাৰে ছোৱালীজনী, কিন্তু এক মিনিট সময় পেলাই, দুই মিনিট সময় পেলাই কোনোবাই ইচ্ছা কৰি আছে বা কোনোবাই কিবা ইংগিত দিছে যাতে তাক এছ এম এছ এটা কৰি দিয়ে, কল এটা কৰি দিয়ে। যিটো পোষ্ট মই নিজেও শ্বেয়াৰ কৰিছোঁ আৰু তাত বহুত ল'ৰা বা মতা মানুহে সঁহাৰি জনাইছে যে আমিও তোমালোকৰ লগত আছোঁ, এটা গ্ৰুপ ক্ৰিয়েট কৰা যাতে অন্তত সকলোৱে যেন নিজৰ অঞ্চলৰ ছোৱালীখিনিৰ দায়িত্ব লয়, নিশ্চয় মানে এদিন নহ'লে এদিন আমি ভাল ৰিজাল্ট এটা পাম। গতিকে মই আপোনালোকৰ মাজৰ পৰা বহুত তেনেকুৱা ভলেণ্টিয়াৰ বিচাৰোঁ যোনে এই বস্তুটোত আগুৱাই আহে। অন্ততে এটা এছ এম এছ পালে আপোনালোকৰ 10 জন, 20 জন, 50 জন যাব নালাগে, 2 জনো যদি যায় তাইক বচাই আনিব পাৰিব। গতিকে সেইটো মই বিচাৰোঁ আৰু ছোৱালীখিনিক কৈছোঁ, তোমালোকে সাহসী হোৱা, কোনো ফালৰ পৰাই ল'ৰাতকৈ তোমালোকে নিজক কম বুলি নাভাবিবা, কোনো আৰু নাভাবিবা কি নহয় নহয়ে, গতিকে ভাবিবা কিয়, সেই কথাটো মনতে নাহিবা যে ল'ৰা ছোৱালী। আৰু মই যোৱা এটা ভিডিঅ'ত মই কৈছিলোঁ যে মানে এজন মানুহ ৰাস্তাত শুই আছিল ঠাণ্ডা দিনত, তেনেকুৱা এজন মানুহেই নহয় বহুতখিনি মানুহ ঠাণ্ডা দিনত কষ্টত শুই থাকে ৰাতি, আৰু মই ভিডিঅ'টোতে কৈছিলোঁ যে মোৰ কিবা এটা কৰাৰ ইচ্ছা আছিল এই মানুহখিনিৰ কাৰণে। গতিকে মই ভাবিলোঁ চানডে মই গৈ আছোঁ, যিখিনি মোৰ ঘৰত কাপোৰ আছে অলাগতিয়াল কিন্তু ভাল কাপোৰ, যাতে মই সেই দুখীয়া মানুহখিনিক দিব পাৰোঁ যে যিখিনি মানুহে ঠাণ্ডাত ৰাস্তাত শুই থাকে। গতিকে মই ভাবোঁ আপোনালোকৰ ফালৰ পৰা কিছুমান ভলেণ্টিয়াৰ যদি আহে মোৰ খুবেই সহায় হ'ব। আপোনালোকে বেলেগকো সহায় কৰিব নালাগে, জাষ্ট নিজৰ ওচৰত যিখিনি কাপোৰ আছে যাতে সেইখিনি বিতৰণ কৰিব পাৰোঁ, তেনেকুৱাকৈ আপোনালোকে কাপোৰখিনি মোক দিলে হ'ল, মই সেইখিনি বিতৰণ কৰিম, বা আপোনালোকে কণ্টেক্ট কৰিলে হ'ল কেইজনমান ভলেণ্টিয়াৰ যাতে মোৰ লগত গৈ পেলাই আমি গোটেইখিনি মিলি পেলাই সেইখিনি বিতৰণ কৰিব পাৰোঁ। গতিকে মই আপোনালোকৰ সহায় আশা কৰিছোঁ আৰু পাম বুলিও আশা কৰিছোঁ, কাৰণ যিদৰে বেয়া মানুহ আছে ভাল মানুহো বহুত বেছি আছে, সেইকাৰণে আমি বা দেশখন ভালকৈ চলি আছে ভাল মানুহৰ কাৰণে। বাকী বেয়াখিনিতো বেয়া কৰিয়ে থাকিব, কিন্তু যিখিনি আমি ভাল মানুহ আছোঁ বা ভাল মানুহ আছে সেইখিনি নিজৰ দায়িত্ব সদায় পালন কৰিব লাগিব। আৰু শেষত মই আকৌ ছোৱালীখিনিক কৈছোঁ, তোমালোকে নিজে নিজক নিৰাপত্তা দিয়া, নিজে নিজক সহায় কৰা। গতিকে এইখিনিয়ে কৈ আজি ভিডিঅ'টো শেষ কৰিছোঁ, নাজানো কি কৈছোঁ, সেয়াই আৰু।